আমি এটা খবৰ পাইছিলোঁ যে এজন মানুহে মানে সোণৰ কিবা কাৰবাৰ কৰে, গতিকে এইটো খবৰৰ ভিত্তিত আমি এটা জাগীৰ ৰোডত এটা অপাৰেশ্যন চলাইছিলোঁ জাগীৰ ৰোড আৰক্ষী। আৰু আমি এতিয়া এটা মানুহক তাৰপৰা মানে ডিটেইন কৰিছোঁ, আমি গম পাইছোঁ তাৰ নামটো পাপু আলি। আৰু তাৰপৰা আমি 5 টুকুৰা সোণৰ টুকুৰা পাইছোঁ। এতিয়া সেইটো সোণটো জেনুইন সোণ হয়নে নহয় সেইটো আমি ভেৰিফিকেশ্যনৰ কাৰণে পঠাম। সেইখিনি আমি সোধপোছ কৰি আছোঁ, আজি প্ৰায় 15-20 মিনিটৰ আগত তাক ধৰা হৈছে, আপোনালোকে গম পাইছে। সেইটো এতিয়া আহি আছিল গুৱাহাটী ফালৰ পৰা, গুৱাহাটী ফালৰ পৰা আহি থাকোঁতে তাক ৰাস্তাত আটক কৰা হৈছে, ৰাস্তাত আমাৰ নাকা চেকিঙত তাক আটক কৰা হৈছে। আৰু বাকীখিনি আমি সোধপোছৰ পিছত আপোনালোকক জনাওঁ। অঁ, আমাৰ এইটো এটা আগতীয়া খবৰ আছিল, সেই খবৰৰ ওপৰত ভিত্তি কৰি পেলাই এইটো অপাৰেশ্যনটো চলোৱা হৈছে। আৰুতো মানুহ থাকিব তাৰ লগত, এতিয়া আমি সোধপোছ কৰি আছোঁ আৰু কোন কোন আছে আমি ইতিমধ্যে গম পালে আপোনালোকক জনাম।